যেহেতু তাত তেজমাগিটা থকা অবস্থাত সিহঁতি চুৰ কৰিবলৈ গ'ল। চুৰ কৰা অৱস্থাত তাত ৰাইজে ধৰিলে ৰাতি। সময়টো উঠি ক'ব নোৱাৰিম। ধৰাৰ পাছত মোলৈ ফোন কৰিলে, মই তালৈ গ'লোঁ, গৈ স্কুলত পালোঁ মানুহকেইজনক। তাত পোৱাৰ পিছত আপোনাৰ মই প্ৰশাসনলৈ ফোন কৰিলোঁ যে ইয়ালৈ আহক, ইয়াত তেজমা চুৰ কেইটামান ধৰিলে তিনিজন। এতিয়া প্ৰশাসনে আনিলে, এতিয়া প্ৰশাসনে ইয়াত প্ৰশাসনে যি কৰিব প্ৰশাসনে কৰিব। তাত দীৰ্ঘদিনৰ পৰা চুৰ হৈ আছে, দীৰ্ঘদিনৰ পৰা আপোনাৰ চুৰি আছে। নানা ক'লোঁ আপোনাৰ দহটামান তেজমা চুৰ হ'ল বৰবি আণ্ডাত, ইমানখিনি তেজমা আছে, দহটামান তেজমা চুৰ। আপোনাৰ কি বিচাৰে এতিয়া? আমি ভাবোঁ যদি হেৰি হয় আপোনাৰ প্ৰশাসনে যে চানবিন কৰি কিনি যে বস্তুটো অলপ ভাল হওক, মানে এইখিনি কাৰণে আমাৰ অশান্তি হয়। ৰাতি ৰাতি আমি লগ মাৰিব লাগে। আপোনাৰ তেজমা এটা চুৰ যেতিয়া হয় 180 হয়, 190 মানুহ তাৰ সেই তেজমাটো আণ্ডাৰত থাকে। সেই তেজমাটো আণ্ডাৰত আপোনাৰ যদি তেজমাটো যদি লৈ যায় সেই মানুহখিনি আণ্ডাৰত থাকে, তেতিয়া আমাক প্ৰব্লেম কৰে। আমাক ফোন কৰে যে আমাৰ তেজমাটো লৈ গ'ল, আমি লাইন নাই পোৱা, দুখীয়া শাস্তি পাবলৈ, দুখীয়া শাস্তি পাবলৈ। ইমান যদি দুখী হৈছে, দুখীয়া শাস্তি পাব লাগে। আৰু মোক ক'বলগীয়া একো নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।